नमस्कार बंधु बान्धवी स्वागत आज भिडिओ आसाम पुलिस अंडार कमिशनारेट अफ ट्रांसपोर्ट एंड डायरेक्टरेट अफ इनलैंड वाटर ट्रांसपोर्ट किसान भले पद मुक्ति आज आम तारे सकोबूर कथा भिडिओ जरिए आलोचना करम गए भिडिओ आपन शेषर लगे चाय थी जी आपलोल चेनेल तो नतुन है प्रथम सबसक्राइब कर लो क्यों मैं इतना सदा आपलोर नतुन नतुन जब आपडेट दी थको तक आम भिडिओ आरम्भ करूँ मैं अफिशियल वेबसाइटर लिंक्स भिडिओ डिस्क्रिप्शन दी दीजूँ तक अपना डायरेक्ट क्लिक करो पेज पे अथवा अपना मेनुअली टाइप करे www.slprbassam.in इते अपना प्रथम जी एडवर्टाइजमेंट देखा पा रिक्रुटमेंट अफ वेरियस पोस्ट अंडार कमिशनारेट अफ ट्रांसपोर्ट एंड डायरेक्टरेट अफ इनलैंड वाटर ट्रांसपोर्ट आसाम इतना अपना एडवर्टाइजमेंट क्लिक कर क्लिक करारे अपना एडवर्टाइजमेंट डाउनलोड हम देखा पाई एडवर्टाइजमेंट एप्लिकेशन आर इनवाइटेड फ्रम एलिजिबल कैंडिडेट्स फर फिलिंग अप द फलोइंग वेकेंट पोस्ट अंडार ट्रांसपोर्ट डिपार्टमेंट आसाम एप्लिकेशन मस्ट बी सबमिटेड अनलाइन थ्रू SLPRB वेबसाइट एंड विल बी रिसीव्ड विथ इफेक्ट फ्रम 27/2020 द लास्ट डेट अफ रिसिविंग एप्लिकेशन विल बी 8/8/2020 नो एप्लिकेशन विल बी रिसीव्ड देर आफ्टार अर्थात अपना जी अनलाइन एप्लिकेशन स्टार्ट हम तक अपना सबमिट स्टार्ट हम 20 जुलाई और यार जी अंतिम तारीख हम 8 अगस्त लगे गए सको कथा गम पासी अपना देर उल बी नो एप्लिकेशन फीज एप्लिकेशन फीज इतना ना लगे पोस्ट वाइज वेकेंसीज विथ पे स्केल एंड ग्रेड पे एज एडमिसिबल अंडार रूल्स आर गिवेन बिलो जी जी पोस्ट आज सकोबूर आम डिटेल्स आलोचना कर प्रथम दिया से अंडार कमिशनारेट अफ ट्रांसपोर्ट देखा पैसे जूनियर एसिस्टेन्टर हेडकोटार लेवलर आज 8 वेकेंसी इतने अपना जी सैलरी थी 14,000 to 49,000 ग्रेड पे थी 6,200 पे बेन्ड 2 सेकेंड तो आज स्टेनोग्राफर एट पोस्ट आज सकोरे सैलरी एक थको कि पे स्केल थी यार 8,000 पे बेन्ड 2 जूनियर एसिस्टेन्ट डिस्ट्रिक्ट लेवलर 56 पोस्ट आते और यार जी ग्रेड पे थी 6,200 कम्पिटर कारण एट आसो ग्रेड पे 6,200 एसिस्टेन्ट एनफोर्समेंट इन्सपेक्टर 30 पोस्ट आए इतना अपना 6,200 पे स्केल लगे एनफोर्समेंट चेकार 48 पोस्ट आए और यार जी पे स्केल लगे 5,600 ग्रेड 4 डिस्ट्रिक्ट लेवलर आज 30 पोस्ट यार जी पे स्केल थी 3,900 12,000 और जी द्वितीय सेकेंड पोस्ट आज अंडार डायरेक्टरेट अफ इनलैंड वाटर ट्रांसपोर्ट आसाम जूनियर एसिस्टेन्ट हेडकोटार लेवल 13 पोस्ट आज पे स्केल 6,200 हम एसिस्टेन्ट कमार्सियल अफिसार एट वेकेंसी आज 7,600 पे स्केल हम जूनियर एसिस्टेन्ट डिस्ट्रिक्ट लेवल 24,000 पोस्ट आज 24 पोस्ट आज और 6,200 पे स्केल हम मेकानिस्ट आज 4 पोस्ट फिटर हेल्पार आज 8 पोस्ट और इलेक्ट्रिकल वायरमेन आज 1 पोस्ट बाकी दिया आज अदर एलायसेस एज एडमिसिबल अंडार द रूल्स विल बी एडिशनल कैटेगरीज कैटेगरी वाइज डिस्ट्रीब्यूट कर दी से कौन कैटेगरी कि पोस्ट आज जी अंडार कमिशनारेट अफ ट्रांसपोर्टर अंडारत आज तक जूनियर एसिस्टेन्टर कारण टोटल 8 पोस्ट आज आनरीजार कारण 5 5 आज और RFW कारण आनरीजार 2 आज OBC MOBC कारण 1 आज टोटल 8 पोस्ट आज स्टेनोग्राफर कारण 1 आनरीजार जूनियर एसिस्टेन्ट 56 पोस्ट आज आनरीजार 26 आज RFW 8 आज टोटल MOBC आज 22 ST कारण आज 1 और EWS कारण आज 7 कम्पिटर कारण आज 1 आज जेनेरल कारण एसिस्टेन्ट एनफोर्समेंट इन्सपेक्टर आज 30 वेकेंसी आज 15 आनरीजार कारण 10 OBC MOBC कारण आज SC कारण 1 आज ST हिल्स कारण 1 आज और EWS कारण 3 आज एनफोर्समेंट चेकार कारण आज 48 पोस्ट 21 आज आनरीजार कारण 12 आज आपलोर OBC MOBC कारण SC कारण 4 STP कारण 4 और ST हिल्स कारण 1 EWS कारण 6 ग्रेड 4 जी डिस्ट्रिक्ट लेवल पियनों कारण 15 पोस्ट आज 12 जेनेरल कारण OBC कारण
MOBC কাৰণে এটা আৰু EWS কাৰণে দুটা প্ৰচেছ সার্ভাৰ আছে 10টা পোষ্ট পাঁচটা আনৰিজাৰ্ভৰ কাৰণে তিনিটা OBC কাৰণে এটা আছে ST প্লেনৰ কাৰণে আৰু এটা EWS কাৰণে আছে নাইট চকীদাৰ আছে পাঁচটা ভেকেন্সি দুটা আনৰিজাৰ্ভৰ কাৰণে আছে আৰু দুটা OBC MOBC কাৰণে আছে এটা EWS কাৰণে আছে ছেকেণ্ড যিটো ডিপাৰ্টমেণ্ট হয় আণ্ডাৰ ডাইৰেক্টৰেট অফ ইনলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট ইয়াত জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেলৰ কাৰণে আছে 13টা পোষ্ট টোটেল আছে ছটা আনৰিজাৰ্ভৰ কাৰণে তিনিটা OBC MOBC কাৰণে এটা SC কাৰণে এটা STP কাৰণে এটা STHৰ কাৰণে আৰু এটা EWSৰ কাৰণে অফিচতে এছিষ্টেণ্ট অ' কমাৰ্চিয়েল অফিচাৰ এটা পোষ্ট আছে আনৰিজাৰ্ভৰ কাৰণে জুনিয়ৰ এছিষ্টেণ্ট ডিষ্ট্ৰিক্ট লেভেল 24টা পোষ্ট তাৰে 8টা জেনেৰেলৰ OBC MOBC 7টা SC কাৰণে এটা ST প্লেনৰ কাৰণে 3টা ST হিলছৰ কাৰণে 2টা আৰু EWSৰ কাৰণে 3টা পোষ্ট আছে মেকানিষ্টৰ কাৰণে ঠিক তেনেদৰে 4টা টোটেল পোষ্ট আছে 2টা আনৰিজাৰ্ভৰ কাৰণে এটা OBC MOBC আৰু এটা ST প্লেনৰ কাৰণে আছে ফিটাৰ হেল্পাৰো দিয়া আছে ইলেক্ট্ৰিকেল ৱায়াৰমেনো দিয়া আছে 8টা এটা কৰি কিনে দিয়া আছে ভাগ কৰি দিয়া আছে আপোনালোকে নিশ্চয় দেখা পাব দিয়া আছে হুৱেৰ দেয়াৰ ইজ ন' পোষ্ট ৰিজাৰ্ভ ফৰ এনি কেটেগৰী দ্য কেণ্ডিডেট মে এপ্লাই এণ্ড উইল বি কনচিডাৰ্ড ফৰ আনৰিজাৰ্ভ কেটেগৰী অ' পোষ্ট কোনো ধৰণৰ ইয়াত পোষ্ট ৰিজাৰ্ভ নাই গতিকে আপোনাক সকলোৱে এপ্লাই কৰিব পাৰিব এলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে নেশ্যনেলিটি আপোনালোকৰ ৰেচিডেণ্ট অসমৰ হ'ব লাগিব ভাৰতীয় নাগৰিক হ'ব লাগিব অৰ্ডিনেৰিলি ৰেচিডেণ্ট অফ আসাম হ'ব লাগিব আপোনালোকৰ যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচ আছে তাত আপোনালোকৰ নামটো ৰেজিষ্টাৰ্ড কৰা থাকিব লাগিব তেতিয়াহে আপোনালোকে এপ্লাই কৰিব পাৰিব এজ লিমিট দিয়া আছে 38 বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব বাকী আপোনালোকৰ কোৱালিফিকেশ্যন দিয়া আছে দেখা পাইছে এডুকেশ্যন কোৱালিফিকেশ্যন জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ এণ্ড ডিষ্ট্ৰিক্ট লেভেলৰ কাৰণে আৰু কম্পিউটাৰৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব আৰ্ট ছায়েন্স কমাৰ্চ এনি ষ্ট্ৰীমৰ পৰা আৰু আপোনালোকৰ যি কম্পিউটাৰৰ ডিপ্ল'মা কৰা থাকিব লাগিব এছিষ্টেণ্ট কমাৰ্চিয়েল অফিচাৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব আৰ্ট ছায়েন্স কমাৰ্চৰ পৰা ষ্টেনগ্ৰাফীৰ কাৰণেও আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব আৰ্ট ছায়েন্স কমাৰ্চৰ পৰা আৰু ষ্টেনগ্ৰাফী চাৰ্টিফিকেট থাকিব লাগিব এছিষ্টেণ্ট এনফৰ্চমেণ্ট ইনস্পেক্টৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব 10+2 এনফৰ্চমেণ্ট চেকাৰ মেট্ৰিক পাছ কৰা হ'ব লাগিব মেকানিষ্টৰ কাৰণে মেট্ৰিক পাছ কৰা হ'ব লাগিব ফিটৰ কাৰণে মেট্ৰিক পাছ ITI থাকিব লাগিব ইলেক্ট্ৰিকেল ৱায়াৰমেণ্টৰ কোনো মেট্ৰিক পাছ আৰু ITI থাকিব লাগিব গ্ৰেড ফ'ৰৰ কাৰণে 8 পাছ হ'লেও পাৰিব ফিজিকেল ফিটনেছ দেখা পাইছে কেণ্ডিডেট শ্বুড বি অফ ছাউণ্ড হেল্থ বট মেণ্টেলি এণ্ড ফিজিকেলি এণ্ড ফ্ৰী ফ্ৰম অৰ্গেনিক ডিফেক্ট বডিলি ইনফাৰ্মলি লাইকলি টু ইণ্টাৰফেয়াৰ উইথ এফিচিয়েণ্ট পাৰফৰ্মেঞ্চ অফ হিজ ডিউটিজ এণ্ড ৰিকুৱাৰ্ড টু আণ্ডাৰ গ' মেডিকেল এক্সামিনেশ্যন বিফৰ এপইণ্টমেণ্ট টু দ্য ছাৰ্ভিচ আপোনালোকে সকলো ফালৰ পৰা ফিট থাকিব লাগিব ফিজিকেলি আৰু মেণ্টেলি আৰু এপইণ্টমেণ্টৰ আগতে আপোনালোকে মেডিকেল এক্সাম কৰা হ'ব হাউ টু এপ্লাই দিয়া আছে দ্য কেণ্ডিডেট হেভিং দ্য ৰিকুৱাৰ্ড essential qualification for the post mentioned above may apply for the post by submitting their first preference second preference third preference and so on candidate will be required to upload scan copies apnaloke scan copy dibo lagibo passport size photograph size wise apnaloke bhag kori diya ase bhalore sabo signature lagibo documents ki lagibo okolu diya ase matric admitor matric lagibo matric or admit lagibo for candidate who have not appeared in HSSLC examination the birth certificate should come apnaloke birth certificate holo apply kor accepted hobo baki ji qualification certificate ase mark sheet hokolo pura apnaloke dibo lagibo aru computer certificate dibo lagibo jodi ITI karone apply korise mechanist he hokolo karone ITI certificate thakibo lagibo diploma certificate thakibo lagibo mechanist fitor electrical wireman from ITI pura বাকী যি আপোনালোকৰ কাষ্টৰ চাৰ্টিফিকেট থাকে কাষ্টৰ চাৰ্টিফিকেট আপুনি দিব লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জৰ চাৰ্টিফিকেট দিব লাগিব EWSৰ চাৰ্টিফিকেট দিব লাগিব হুৱেৰ ইজ এপ্লিকেবল গতিকে ইমানখিনি ডকুমেণ্টছ আপোনালোকৰ থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব মই ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকে কেনেদৰে এপ্লাই কৰিব লাগে তাকো ষ্টেপ বাই ষ্টেপ আপোনালোকক ভালদৰে বুজাই দিব চেষ্টা কৰিম ভিডিঅ'ৰ সৈতে গতিকে ভিডিঅ'টোত আপোনাৰ ভিডিঅ' আপোনাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আপোনালোকে সেই ভিডিঅ'টো চাই কিনে এপ্লাই কৰিব পাৰে বাকী ছিলেকশ্যন প্ৰচেছটো দেখা পাইছে আপোনালোকৰ ইয়াত দিয়া আছে দেয়াৰ উইল বি টু টেষ্ট ফাৰ্ষ্ট ফেজ টেষ্ট এণ্ড ছেকেণ্ড ফেজ টেষ্ট ফৰ অল দ্য এবভ মেনশ্যন পোষ্ট দুটা ফেজত আপোনালোকৰ টেষ্ট হ'ব বিফৰ এণ্টাৰ দ্য টেষ্ট ইন দ্য ভেনিউ ফৰ দ্য ফাৰ্ষ্ট ফেজ টেষ্ট বায়'মেট্ৰিক্স অফ ইচ কেণ্ডিডেট উইল বি ডান বায়'মেট্ৰিক পদ্ধতিৰে আপোনালোকক ছিলেকশ্যন কৰা হ'ব অন এৰাইভেল এট দ্য ভেনিউ দ্য এডমিট কাৰ্ড কল লেটাৰ অফ দ্য কেণ্ডিডেট উইল বি ভেৰিফাইড
ফার্স্ট ফেজ টেস্টত আপনার রিটেন টেস্ট থাকিব সকল কারণে গ্রেড ফোর এক্সেপ্ট গ্রেড ফোর গ্রেড ফোর বাদ দি কিনে সকলোরে রিটেন টেস্ট থাকিব। ইয়াত সিলেবাসও দিয়া আছে জেনারেল ম্যাথমেটিক্স ল্যাঙ্গুয়েজ লজিক্যাল রিজনিং এন্ড অ্যাপটিটিউড হিস্টোরি জিওগ্রাফি পলিটি ইকোনমি এটসেট্রা ইন্ডিয়া এন্ড আসাম জেনারেল অ্যাওয়ারনেস জেনারেল নলেজ এন্ড কারেন্ট অ্যাফেয়ার্স। টেস্ট আপনার আড়াই ঘন্টা হব, এশ নম্বর এশটা কুয়েশন থাকিব আর ইয়াত আপনার দিয়া আছে নেগেটিভ মার্কিংও থাকিব। ফর দ্য পোস্ট অফ গ্রেড ফোর রিটেন টেস্ট থাকিব 50 মার্কসর কারণে ও এম আর থাকিব আর 50টা কুয়েশন আর ইয়াতো আপনার দেড় ঘন্টা সময় দিয়া আছে। ইয়াত কোনো ধরনের নেগেটিভ মার্ক না থাকিব ফোর্থ গ্রেডর যেটো পোস্ট হয় তার কারণে যে লাগিব। ইয়ার সিলেবাস দিয়া আছে জেনারেল নলেজ কারেন্ট অ্যাফেয়ার্স ম্যাটার রিলেটিং অফ হিস্টোরি অফ আসাম কালচার পলিটি জিওগ্রাফি ইকোনমি অফ এটসেট্রা অফ আসাম। সেকেন্ড ফেজ টেস্ট আপনার হব আফটার কমপ্লিশন অফ দ্য রিটেন টেস্ট দ্য মেরিট লিস্ট উইল বি প্রিপেয়ার্ড ফর ইচ ক্যাটেগরি অফ পোস্ট ফর বোথ মেল এন্ড ফিমেল অন দ্য বেসিস অফ টোটাল মার্কস স্কোরিং রিটেন টেস্ট। সেকেন্ড ফেজ ক্যান্ডিডেট উইল কল ফর সেকেন্ড ফেজ টেস্ট ইন অর্ডার অফ মেরিট এট দ্য রেট অফ 5 টাইমস দ্য নাম্বার অফ পোস্ট এলোটেড ইন রেসপেক্ট অফ ইচ ক্যাটেগরি সকলো আপনার নেক্সট সেকেন্ড ফেজত আপনার কল করা হব। দ্য সেকেন্ড ফেজ টেস্ট উইল বি কম্পিউটার বেস টেস্ট টু টেস্ট দ্য নলেজ অফ পোস্ট অ্যাপ্লাইড প্রফিসিয়েন্সি ইন কম্পিউটার অপারেশন আপনার সিবিটি যোন বলে কয় কম্পিউটার বেস টেস্ট সেটা করা হব। বাকি দিয়া আছে আপনার টেস্টিমনিয়াল যে ডকুমেন্ট লাগবে সকলোবোৰ আপনার অরিজিনাল থাকিব লাগিব। দিয়া আছে দেখা পাইছে বায়োমেট্রিক্স অফ ক্যান্ডিডেটস এন্ড স্ক্রুটিনি অফ ডকুমেন্টস। ইয়াত এটা কথা উল্লেখ করেছে সাবমিশন অফ এনি ইনকারেক্ট ইনফরমেশন অর ফ্রড ডকুমেন্ট এট এনি স্টেজ উইল লিড টু ডিসকোয়ালিফিকেশন অফ দ্য ক্যান্ডিডেট এন্ড মে অলসো রেন্ডার হিম হার লাইবল টু ক্রিমিনাল প্রসিকিউশন। কোন ধরনের ভুল তথ্য নিদিব আপনাদের, নহলে আপনাদের আইনের সম্মুখীন হব লগা হব পারে। গতি সকলবোর তথ্য শুদ্ধভাবে দিব বলে ইয়াত দিয়া আছে। ফাইনাল সিলেকশন হব আপনার 150 মার্কসর আছে টোটাল ফার্স্ট পেজ আর সিবিটি। বাকি ইয়াত দিয়া আছে কিছু জেনারেল ইনস্ট্রাকশন আপনাদের পড়ি চাব ভালদরে ট্রান্সপোর্ট প্রসেস। নেক্সট আপনাদের দেখা পাইছে যেটা অনলাইন অ্যাপ্লিকেশন স্টার্ট হব অনলাইন অ্যাপ্লিকেশন উইল বি লাইভ ফ্রম 27/2020। ইয়াত আপনাদের যেতে স্টার্ট হব আপনাদের মানে লিঙ্কস প্রভাইড করে দিম ভিডিও ডিসক্রিপশনত, তারপর আপনাদের ক্লিক করব অথবা মানে আপনাদের লাইভ একটা ভিডিও বনাই দেখাম কেন ধরনের অ্যাপ্লাই করব লাগিব। গতি সকলে যাতে ভিডিও চ্যানেলটা সাবস্ক্রাইব করে লো যাতে আমার নোটিফিকেশনটা পাব আপনাদের চাই কিনে অ্যাপ্লাই করব। তোমার আসলে ভিডিওটা যদি ভিডিওটা ভাল পালে বুঝি পাওয়া যদি সহায় হল তেনে একটা লাইক করব আর সকলের লগত ভিডিওটা শেয়ার করে দিব ভিডিওটি চাওয়ার।